Hello everyone, কি খবর? আশা কৰো সকলো ভালে আছে। Welcome to লুকুমণি ব্লগ বৰুৱা চেনেল। যিসকলে চেনেলটো নতুনকৈ চাই আছে, প্লিজ চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু লগতে বেল আইকনটো টিপি দিব, তেতিয়া ভিডিঅ' দিলে নটিফিকেশ্যন সকলোৰে তাত গুচি যাব। আৰু এয়া হৈছে দুৰ্গা পূজাৰ একদম শেষৰটো ভিডিঅ', মানে মহানৱমীৰ দিনাখনৰ ভিডিঅ'। এয়া মহানৱমী, আমি 5টামান বজাত স্লুইচ গেটৰ পূজা চাবলৈ গৈছিলোঁ পূজা চাবলৈ। আৰু এয়া স্লুইচ গেটত আছিলে আপোনাৰ পুৰাণী হাৱেলি থিম। এয়া মা দুৰ্গা মা খুব ধুনীয়া এটা, মানে পুৰাণী হাৱেলি আৰু ইমান ধুনীয়াকৈ বনাই ৰাখিছিল, দেখি ইমান ভাল লাগিছিলে। আৰু বাহিৰৰ পৰা ঠিক এনেকুৱা ধৰণৰ দেখিবলৈ, গোটেই বিল্ডিং একদম পুৰাণী যিবিলাক ঘৰ তেনেকুৱা টাইপ। আৰু ওচৰে পাজৰে এনেকৈ কিবা কিবি সজোৱা আছিলে এনেকৈ। তাৰপিছতে আমি নেক্সট পূজা চাবলৈ আহিলোঁ, বিষ্ণুপুৰৰ পূজা। ওচৰতে হয় যিহেতু, এনেকৈ বিষ্ণুপুৰৰ পূজা চাবলৈ গৈ আছোঁ। আৰু চাওক না কি ধুনীয়া পুতলাৰ দোকান। আৰু আগলৈ গৈ এয়া পূৰা ছাতিৰে গোটেই ৰাস্তাটো সজাই থোৱা আছিলে, ইমান ধুনীয়া লাগিছিল দেখিবলৈ। আৰু গৈ থাকোঁতে ৰাস্তাত এভাগ পূজা পাইছোঁ দুৰ্গা মাৰ, কি ধুনীয়া প্ৰতিমা চাওকচোন, ইমান ভাল লাগিছে দেখিয়ে। আৰু আহি আহি আমি মণ্ডপ পালোহি, কি ধুনীয়া লাইটিং চাওক না, কিমান যে ভাল লাগিছে দেখি। মণ্ডপৰ একদম কালাৰবিলাক চেঞ্জ হৈ থাকে, এতিয়া চাওক না গোল্ডেন। আকৌ আমি সেয়া চাই উভতি আহিলোঁ আৰু ৰাস্তাৰে আহি আছিলোঁ, এয়া দেখিছেনে ইমান ভাল লাগিছিলে। আৰু কাষত ৰাস্তালৈ সোমাওঁতেই আৰু এটা মণ্ডপ আছিলে এইখিনিতে, ইয়াতে আপোনাৰ কিবা এটা মানে বৰ ধুনীয়া থিমত বনাইছিলে, বহুত মানুহৰ কাৰণে যোৱা নহ'ল। এয়া গণেশগুৰি আহি আহি পালোহি, ঘৰলৈ আহিলোঁ আৰু 6টা-7টামান বজাত। তাৰপিছত একদম ৰাতি 10টামানত ওলাইছোঁ আৰু দেই। এতিয়া আমি গৈ আছোঁ আপোনাৰ নাৰেঙ্গী পিনে পূজা চাবলৈ। নাৰেঙ্গী পিনে পূজাও খুব ধুনীয়া হয়, ৰাস্তাটো দেখিবলৈ কি ভাল লাগিছে নহয়নে। এয়া পূজাত কিমান যে মানুহ হৈছে। তাৰপিছতে আহি আহি আমি পাথৰ কুঁৱাৰী বুলি জেগা এটুকুৰ আছে, তাতে পূজা চালোহি, বৰ ধুনীয়া পূজা হৈছে ইয়াতে। ইয়াতে এয়া ফাউণ্টেইন মাজত, এয়া দেখিছেনে হেৰি গণেশ বাবা বহাই থৈছে। পাথৰ কুঁৱাৰী পূজা ভাগো খুব ধুনীয়া হৈছিল, খুব ধুনীয়া মণ্ডপ, গৈ ভাল লাগিছিল, ঢেৰ মানুহ চাৰিওপিনে। আৰু যিহেতু সেইদিনাখন লাষ্ট পূজা আছিলে, আৰু এয়া তাৰ দেৱী প্ৰতিমা, খুব ধুনীয়া আৰু বৰ ধুনীয়া পেণ্ডেল আমি তাতে চালোঁ, বৰ ধুনীয়া লাগিছিলে দেখিবলৈ। আৰু তাতে কি জানে, ডমিনজৰ পিজ্জা নহয় এনেকৈ মানে কৰি আছিলে, আমি তাতে চিকেন পিজ্জাও খালোঁ, ইমান টেষ্টি আছিলে। আৰু তেনেকৈ পূজাৰ মাজত ৰখি কিবা এটা খাবলৈ যে ইমান বেছি ভাল লাগে ন, মায়ে একদম কৈ আছে পিজ্জা পিজ্জা খাই আছোঁ বোলে। তাৰপিছতে এয়া আৰু এয়া আহি আহি আপোনাৰ নাৰেঙ্গী পূজা পালোহি আমি নেক্সট। নাৰেঙ্গী পূজাও খুব ধুনীয়া হৈছিলে, বৰ সুন্দৰ লাইটিঙৰ সৈতে বৰ ধুনীয়া পূজা হৈছিলে, কি ধুনীয়া মণ্ডপ দেখিছেনে, কালাৰফুল একদম। আৰু ইয়াতে এটা পাৰফৰ্মেঞ্চ হৈ আছিলে, পূজা পেণ্ডেল ভিতৰলৈ আমি সোমাই গ'লোঁ দেৱীমাক দৰ্শন কৰিবলৈ। খুব ধুনীয়া আৰু খুব ধুনীয়া পেণ্ডেল চাওক না, বৰ ভাল লাগিছিলে। কালাৰটো চেঞ্জ হৈ আছিলে পেণ্ডেলৰ, জানে, এবাৰ গ্ৰীণ, এবাৰ ব্লু, এবাৰ য়েল্ল' তেনেকুৱা। এয়া মা দেৱী, দেৱীমা প্ৰতিমা। পূজাৰ কেইদিন ভালেই লাগে নহয় বাৰু। আৰু এয়া চাওক নেক্সট, আমি আহি আহি পালোহি গীতানগৰৰ পূজা, গীতানগৰৰ ফিল্ডৰ যিবোৰ পূজা হয়। আৰু এইবিলাক চব গেছ বেলুন, জানে, এটা কিনিছিলোঁ, কিনি পেলাই জাষ্ট 2 মিনিটো হাতত লোৱা নাই, মোৰ বেলুনটো উৰি গ'ল। আৰু এয়া আমি ওচৰলৈ গৈ আছোঁ, এয়া দেখিছেনে মানুহ হয়, কি ধুনীয়াকৈ মানে তেখেত ৰখি আছে ন, মানে সঁচাকৈ মানে ক'ব লাগিব, মানে ইমান ধুনীয়াকৈ তেওঁ থিয় হৈ আছে। প্ৰথমতেতো মই ভবাই নাছিলোঁ মানুহ হয়, তাৰপিছত ভালকৈ মন কৰোঁতেহে আৰু ইয়াত আছিল তাৰ পেণ্ডেল। তেতিয়া ৰাতি চাগে 11টা-12টামান বাজিছে চাগে, কি ধুনীয়া পেণ্ডেল। সোমাই গৈ আছোঁ আৰু ভিতৰলৈ,
আৰু এয়া গৈ আছোঁ, গৈ গৈ এয়া মা দেৱী মাক দৰ্শন কৰিম আৰু তেনেকৈ আৰু। এতিয়া আহি আহি পালোহি বায়োস্কোপ থিম পূজা ছাত্ৰীবাৰী। খুব ধুনীয়া এটা থিমত এই পূজাবা কৰিছিলে, খুব ধুনীয়া। আগৰ দিনৰ বস্তু কিছুমানৰ ওপৰত, আগৰ দিনৰ টিভি, ৰেডিঅ' তেনেকুৱা, সেয়া চাওক না কেনেকুৱা বেছি ধুনীয়া লাগিছিলে। পুৰা মিউজিকেল এইটো মাইক আৰু এইবিলাক আগৰ দিনৰ গানৰ হেৰিবিলাক লিখা আছিলে। এই আগৰ দিনৰ বস্তু কিছুমান আমি নেদেখা বস্তু তাত দেখিবলৈ পালোঁ, খুব ভাল লাগিছিলে। পুৰণা শিল্পী, জনপ্ৰিয় শিল্পীসকলৰ ফটো লগাই থোৱা আছিলে আৰু এয়া দেখিছেনে পুৰণা টিভিৰ মাজত দেৱী প্ৰতিমা, ইমান ভাল লাগিছিলে দেখি পেলাই ন। মানে গোটেইৰ আপোনাৰ আৰু এইবিলাক কেছেট গোটেই মানে পেণ্ডেলটো খুব ধুনীয়া ডেক'ৰেশ্যন, খুব মানে ভাল লাগিছিলে থিমটো। এইবিলাক কেছেট যিবিলাক আজিকালি আমি দেখিয়ে নাপাওঁ, কেছেট অলপ অলপ মনত আছে আৰু। তাৰপিছত নেক্সট আহি আহি ভাবিলোঁ আঠগাঁৱৰ পূজা ভাগত সোমাওঁ। ফাৰ্ষ্ট দুদিনো সোমাব পৰা নাছিলোঁ, খুব বেছি ভিৰ আছিলে বাবে। আৰু ৰাতিও সেই একেই হ'ল, ইমান ৰাতি হৈছে যদিও খুব বেছি লাইন আছিলে মণ্ডপৰ ভিতৰলৈকে, তো যাব নোৱাৰিলোঁ। ৰাস্তাৰ পৰাই লাইন, সেইটো লাইন যদি পাতিবলৈ হয় ৰাতি পুৱাই যাব তাতে। তাৰে ৰাস্তাৰ মানে লাইটিংখিনি ইমান বেছি ধুনীয়া আছিলে ন, কি ক'ম, এনেকুৱা লাগিছিল যেন তাতেই অলপ টাইম ৰখি মানে কটাম এনেকুৱা লাগিছিলে। সঁচাকৈ মানে বৰ ধুনীয়া লাইটিং কৰাইছিলে দেই, ইমান ধুনীয়া হৈছিলে মানে সকলোপিনে লাইট লাইট লাইট, বৰ ধুনীয়া লাগিছিলে দেখিবলৈ। চাওক না এইবিলাক ইমান ধুনীয়া হৈছিলে ডেক'ৰেশ্যন। তাৰপিছতে আগত আছে পূজা ভাগ, অকণমান আগত এই এইপিনে লাইনটো যে দেখি আছে ন, এই লাইনটো দেখিছেনে ৰাস্তাৰ পৰা, এয়া সেই মণ্ডপৰ ভিতৰলৈ যোৱা লাইন। তাৰ মানে কিমান লাইন আপুনি ভাবক, মানে কিমান দূৰৰ পৰা লাইন দি আছিলে, চাওক না কিমান কিউট লাগিছে ন এয়া লাইটৰ। তাৰপিছতে আমি আহি আহি পালোহি কাহিলীপাৰা পূজা ভাগ, খুব ধুনীয়া। প্ৰত্যেকবাৰে আমি ইয়াতে পূজা চাওঁ, খুব ধুনীয়া থিম এটা ৰাখে তেওঁলোকে, বা বেতৰ এনেকৈ ইয়াতে গৈ ইয়াতে নাম হৈ আছিলে, সেয়াও অলপমান চালোঁ। চোৱাৰ পিছতে আপোনাৰ এয়া মা দেৱীমা ইয়াতে সেৱা জনালোঁ আৰু। ৰাতিও বহুত হৈ গৈছিলে, ঘৰলৈ আৰু উভতিবলৈ লৈছিলোঁ আৰু। আৰু এয়া তাতে এয়া চাংঘৰ এটাও বনাইছিলে আৰু, এইটো চাকি হয়, চাকিৰ এনেকুৱা বেতেৰে বনাইছিলে, বৰ ধুনীয়া আৰু এয়া চাংঘৰ। আৰু সকলোকে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আপোনালোকৰ কমেণ্টছবিলাক পঢ়ি ভাল লাগে, মাৰ লগতে ময়ো পঢ়োঁ। আকৌ লগ পাম নতুন ভিডিঅ' লৈ, তেতিয়ালৈকে বাই।